এইফালে পেন ৰেডি এতিয়া সোমাও ব্লক কি খাব সকলোৰে সৰু সকলো ভালে আছে এণ্ড ৱেলকাম বেক টু মাই চেনেল চ' বিয়া ঘৰ আহি পাইছো যোৱাটো ব্লগ দেখুৱাইছিলো এতিয়া ভিতৰলৈ সোমাও ব্লগ আৰু ভিতৰলৈ সোমাইয়ে দেখা পালোঁ ফাৰ্ষ্ট এইফালে পূজা হ'ব মা কালিৰ যোনটো পূজা সেই ইয়াতে হ'ব আৰু তাৰ কাৰণে গোটেই প্ৰিপেৰেশ্যন চলি আছে বামুণ আহিব অকণমান পিছতে ভালে হ'ল আমি অকণমান জল্ডিকৈ আহি পালোঁ মানে পূজাটো এটলিষ্ট চাব পাৰিম আমি তেনেকৈ আহি পালোঁ আৰু সেইফালে আহিয়ে মই আৰু মা লাগি গৈছোঁ মেহেন্দী লগত মানে সিহঁতে আমাৰ কাৰণে ৰখি আছিলে আমি কেতিয়া জল্দি জল্দি আহিম আৰু কেতিয়া মেহেন্দী লগাম আৰু এইফালে আমাৰ ন কইনাজনীক দেখুৱাই দিলোঁ মানে মই মেহেন্দী লগোৱা ষ্টাৰ্ট কৰিছোঁৱে হাঁ বাট তাৰ এই সাৰুযোৰৰ কাৰণে মানে কি হৈছে পটককৈ হাতো উঠাই দিয়াৰ কাৰণে অকণমান মেহেন্দীটো লেৰাপেটা হৈ গ'ল চব যি কিনে হওক এতিয়া সাৰুটো খুলি দিয়া হ'ব আৰু তাৰপিছত মেহেন্দীটো লগাই থাকিম আৰু এইটো চাই বামুণ আহি গৈছে আৰু বামুণ আহি জাষ্ট পূজাত বহিছে আৰু বামুণে জানেনে ইমান জোৰে জোৰে মন্ত্ৰ মাৰে ন শুনিও যে কিবা এটা ভাল লাগি যায় বাৰু যি কি নহওক এতিয়া ধুনীয়াকৈ পূজাটো আৰম্ভ হৈছে পূজাটো হৈ আছে আৰু এইফালে এইটো পূজা একচুৱেলি কি হৈছে ভাগিনৰ নামত দিয়া গৈছে মানে কি যেতিয়া ভাগিনে জন্ম পাইছিলে ন তেতিয়াই নান্তি কৰিছিলে মানে জন্ম পোৱাৰ পিছত এটা বলি পূজা দিব কালী পূজা তো সেইটো কাৰণে বিয়া হৈছে যেতিয়া বিয়া হোৱাৰ লগতে একেবাৰে পূজাটো দি দি আছে আৰু এইফালে ভাগিন আছে আৰু ইফালে ভাগিন ভাগিনী মোৰ এইজনী পিংক কালাৰ যে দেখা পাইছে ছুৱেটাৰ পিন্ধি সেইটো হৈছে মোৰ ভাগিনী চ' সেই আৰু চবেই ইয়াতে আছে আৰু মায়ে ধুনীয়াকৈ ভিডিঅ'জবোৰ কৰিছে একচুৱেলি মই ভিতৰৰ ফালে মেহেন্দী লগাই আছিলোঁ মইতো আহি পেলাই বাহিৰত এনেকৈ ভিডিঅ' কৰি থাকিব নোৱাৰোঁ ছ' এনেকৈ মায়ে কৈ দিলে আৰু কিবাকিবি নিয়মবিলাক এনেকৈ বা মানে তাক দেখাই দেখাই দি আছে আৰু সি মানে ধুনীয়াকৈ নিয়মবিলাক পূৰা কৰি আছে আৰু ইফালে মোৰ বা আৰু ভিন্দ এনেকৈ আছে চ' আমাৰ ভাগিনটো একেবাৰে সৰু বয়সৰ মই আগতে কৈছোঁ তাহি মানে বহুতেই সৰু আৰু কি হয় জানেনে গাঁওফালে ন বহুত জল্দি জলদি বিয়া দিয়ে চ' সেইটোৱে আৰু সি লৈ আহিলে যিহেতুকে তেনেকৈ বিয়াটো দিব লাগিবই আৰু ইফালে মাহী আছে আৰু গোটেই গা গাঁৱৰ মানে অলপ অলপ মানুহ আছে যিহেতুকে বহুত ৰাতি হৈ গৈছে আৰু এইটো ছাইডে পূজা চলি আছে বহুতখিনি সময় হ'ল পূজা হৈ থকা অকণমান পিছতে বলি দিয়া হ'ব আৰু বহুত ৰাতি হৈ গৈছে যিহেতুকে সেইটো কাৰণে মানুহ অকণমান কমি আহিছে আৰু এইফালে ঢোল বাজি আছে পূৰা ঢাক ঢোল এইবোৰ বাজি আছে এইফালে দাদা আছে মোৰ এইকেইটা চব ভাগিন দে গাঁৱত মই যাই পেলাই গোটেইকেইটা ভাগিনাই ভাগিন পাই গৈছোঁ মাহী মাহীকে সিহঁতি কিমান যে মাতিছে মোক বাপৰে বাপ কি ক'ম আৰু বাৰু এইফালে মায়ে মানে পূৰা ৰাতিৰ ভাগৰ ঘৰ চৰ গোটেই দেখুৱাই দি আছে আৰু ৰাতিত এনেকৈ দেখা নাপায় যিকি নহওক হ'লেও অলপ অলপকৈ দেখুৱাইছে আৰু আৰু এইফালে মই ভিতৰত মেহেন্দী লগাই আছোঁ গোটেই মা ধুনীয়াকৈ দেখুৱাই দিছে এইফালে মোৰ ভাগিনৰ ল'ৰা এটা আৰু দাদাৰ ল'ৰা এটা শুই আছে এইফালে মই আৰু ন কইনা বহি আছোঁ মেহেন্দী লগাইছিলোঁ মই আৰু এইফালে ওচৰত বহি থকাজনী মোৰ বাৰ ছোৱালী তাই একেবাৰে বাৰ জেৰক্স কপি জানেনে বা সৰুতে যেনেকুৱা আছিলে মাক আছে ছেইম বোলে তাইৰ ফেচটো একে চ' সেইটো কাৰণে বহুত বেছি মন লাগে তাইক আৰু এইটো ছাইডে মই যেনেকৈ মেকআপ মানে মেহেন্দী যেতিয়া লগাই আছিলোঁ তেতিয়া মায়ে মোক কিবা কিবি কে জোকাই আছে এইটো সেইটোকে ক'ব দিয়া আছে আৰু নকইনাৰ ওচৰত ন কইনাই যে কি বুলি ভাবিছে মই ক'ব নোৱাৰোঁ তাই যে হাঁহিছে চ' যি কি নহয় কেতিয়া মেহেন্দী লগাই আছোঁ আৰু প্ৰচেছিং চলি আছে বহুত ৰাতি হৈ গৈছে মোৰ হাত ভৰি মানে হাত চাত পূৰা বিষাই গৈছে হ'লেও উপায় নাই লগাই দি আছোঁ যিহেতুকে ন কইনা আৰু আশা কৰিছে এটা লগাবতো লাগিবই ন আৰু এইফালে মাত আপোনাৰ ঘৰতো দেখুৱাই দিছে মায়ে মানে মোৰ ভিডিঅ' কৰাত একেবাৰে ফাৰ্ষ্ট জানেনে য'ত যেনেকৈ পাৰে সেই একফালৰ পৰা দেখুৱাই যায় আৰু এইফালে মায়ে ভিডিঅ' কৰোঁতে কৰোঁতে মোৰ মেহেন্দী লগোৱা কমপ্লিট হৈ গৈছে চ' আপোনালোকক দেখুৱাই দিওঁ ন কইনাৰ মেহেন্দীটো কেনেকুৱা লাগিছে জনাবৰ কাৰণে একেবাৰে নাপাহৰিব দেই আৰু নক কইনাই মেহেন্দী লগোৱা দেখা পাই মানে ফাৰ্ষ্ট টাইম এনেকৈ তাই হাত চাত ভৰি লগাইছে চ' মানে তাই বহুত বেছি ভাল পাইছে আৰু বাৰে বাৰে মেহেন্দীকে চাই আছে যে মাহী ভাল লাগিছে ভাল লাগিছে কিমান বাৰ হৈছে মোৰো ভাল লাগে ন সেনেকৈ শুনি কোনোবাই যেতিয়া ভাল পায় আৰু এইটো চাইডে ন কইনাই মেহেন্দী লগোৱাৰ মাজতে এপাক আহিছিলে সেইটো মই মাজতে এড কৰি দিছোঁ মানে যেতিয়া বলি দিব তেতিয়া নকইনাক মাটি লৈ আনিছিলে আৰু এইফালে পাঠা মানে ছাগলীটোক ৰেডি কৰি আছে পূৰা বলি দিবৰ কাৰণে বামুণে এইফালে দেখুৱাই দি আছে আৰু মই জানেনে একদম বহুত বেয়া লাগে মোৰ চাবৰ কাৰণে হ'লেও মই পিছফালে ৰখিছোঁ বাট বলিটো মই চোৱা নাই দেই বলি দিয়া টাইমত মই ভিতৰত সোমাই গৈছিলোঁ আৰু এইফালে ন কইনা আছে বা টিকলা টিকলাকেইটা আছে বাঁহঁত আছে এইফালে আমাৰ দৰা আছে মাহী আছে গোটেই মানুহ আছে ঢেৰ মানুহ আছে সিহঁতে এইবিলাক হেৰি নকৰে আৰু বাট মই নোৱাৰোঁ দেই চাব সেইটো কাৰণে মই পিছ পিছলৈকে মই ভিতৰত সোমাই গ'লোঁ যেতিয়া বলি দিয়া টাইম আছিলে আৰু এইফালে বামুণে নকৰি না কিবা এটা দেখুৱাই আছিলে কিবা কিবি সেই অ'টো ৰিচুৱেলছ থাকে এইবিলাক নিয়ম মই নাজানো আৰু সেই তেনেকেই দেখুৱাই আছোঁ আৰু আপোনালোকক চ' সেই আৰু চাই থাকক কি হয় নহয় চ' গাই যেতিয়া মই ওলাই আহিছোঁ বাহিৰত আৰু এইফালে চাৰ্জাৰ লৈ আছোঁ আৰু এইফালে ন মোৰ পিছফালে পূৰা একেবাৰে পথাৰে পথাৰ যোনটো নেকি মই বহুত বেছি ভাল পাওঁ সৰুৰে পৰা আৰু এতিয়া এইফালে দেখা পাইছে পূৰা পেণ্ডেল চেণ্ডেল হৈ আছে ৰাতিলৈকে কাম কৰি আছে দেখাই আছোঁ আকৌ সিহঁতি কেনেকৈ ঘৰ বনাবোৰ কামিয়াল বনাই এইফালে পূৰা গোটেই কামত লাগি আছে এইফালে আইতা আৰু এইফালে গোটেই পেণ্ডেল হৈ আছে মানে এইফালে পূজা হ'ল যে মৰালিটো দেখুৱালোঁ নহয় আপোনালোকক সেইফালে পূজা হৈছে বলি হৈছে বলিটো নেদেখালোঁ মই কাৰণ কি মই বলি বস্তুটো চাব নোৱাৰোঁ যিহেতুকে এটা মানে যিমানে যি নহওক ভগৱানক দিয়ক নিদিয়ক দিয়ক মানে চাব নোৱাৰোঁ আৰু মই বহুত সেইটো বস্তুটো কাৰণ কি যিবোৰ এটা মাৰি পেলাই সেনেকৈ মানে ক'ব গ'লেতো বহুত কথা হৈ যাব বাৰু সেইটো বেলেগ কথা বাট সেইটো কাৰণে মই নাচালোঁ আৰু এইফালে পূজা বুলি ধুনীয়াকৈ বিয়া বুলি ধুনীয়াকৈ পেণ্ডেল উঠি আছে আৰু বহুত বেছি ভাল লাগি আছে মই যিহেতুকে মোৰ আহোঁতে অকণমান লেট হৈ গ'ল মই মানে নাজাবোৰ ফিল কৰি কৰি আহিব নোৱাৰিলোঁ ছ' মৰ্ণিং ৱাকত চাম আৰু আপোনালোককো দেখুৱাম চাওক মানুহবোৰ আছে যাই পেলাই দেখাই বাৰু দেইফালে যোৱা নহলে কয় যে হা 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 তুম কলে গাঁৱত ফাৰ্ষ্ট জুইত পোৱাইছো মানে এইটো বছৰৰ ফাৰ্ষ্ট জুই মাহে আছে এতিয়া আৰু জুইকে পোৱালো গাড়ীৰ ভিতৰত বহুত ঠাণ্ডা আৰু এনে মানে গাঁৱত গাঁৱত মানে বহুত বেছি ধান্দা দেই এইফালে চাওঁ এতিয়াও মানুহবোৰ কাম কৰি আছে আমাৰ ইয়াতে তাতে এনেকে কাম নকৰে এতিয়া জানানে কেতিয়াবা যে এতিয়া ৰাতি চাৰি এঘাৰটামান বাজি পাৰ হৈছে আৰু ইফালে চাওক গাই পূৰা আন্ধাৰ এইবিলাক হৈছে গোটেই ফৰেষ্ট জানানে এইবিলাক গোটেই ফৰেষ্ট হয় মই মৰ্ণিঙৰ ভাগত ভালকৈ দেখুৱাম ভালকৈ আশা কৰিছোঁ আপোনালোক ভালকৈ ভিডিঅ'বিলাক চাব আৰু যদি ভাল পায় তেতিয়াহ'লে নিশ্চয় মোক কমেণ্ট কৰি পেলাই জনাব আৰু এইফালে মোৰ মেহেন্দীপুৰা জিলিকি আছে বাৰু এইফালে আমি এতিয়া জুই পোৱা আৰু এইফালে পেণ্ডেলবিলাক ৰাতিপুৱা ভাগত গোটেইখিনি দেখাম দেই এতিয়া আৰু বেছি দীঘলীয়া নকৰোঁ যিহেতুকে আহাৰ জাৰ্ণিটো মানে গুৱাহাটীটো কামাখ্যাগুৰি জাৰ্ণিটো মই ইয়াতে শেষ কৰোঁ বাকী মৰ্ণিঙৰ পৰা গাঁৱৰ ব্লক দিম গাঁৱত ভিডিঅ' শ্বুট কৰিম মাক সুধিম মাৰ যিহেতুকে মাৰ নিজৰ জেগা হয় মা আমাৰ ককাহঁতৰ ইয়াতে আছিলে আগতে বহুত আগতে গাঁৱতে আছিলে মাহঁত চবে এইফালে দেখাই পাইছে ন এইফালে এই খেৰ খেৰৰ অসমীয়া কি খেৰৰ অসমীয়া এইটোৰ অসমীয়া ৱৰ্ডটো মই নাজানো কি যোনে যোনে জানে জনাব দেই বাৰু এতিয়া মেইন কথা ৰাখোঁ মাৰ কেনেকুৱা লাগিছে কেনেকুৱা লাগা নাই এতিয়া মাক মই সুধিম আৰু এইফালে মোৰ পিছফালে দেখাই পাইছে পেণ্ডেল হৈ আছে এতিয়ালৈকে হোৱা নাই এইফালে আধা আধা হৈছে আমি এতিয়া তুমি খোৱা তোমাৰ কেনেকুৱা লাগিছে ইয়াতে আহি মোৰ জেগাত আহিছোঁ ভালেই লাগিব যিহেতু ইয়াতে আমাৰ ঘৰ আছিলে আছিল নহয় এতিয়াও বৰ্তমানো আছে বাঁহখন থাকে দেউতা ঢুকাল মা ঢুকাল সৰু বাক দি দিলে জেগাখিনি সৰু বায়ে আছে ইয়াতে আৰু ভালেই লাগে আহি কিনে আমি আহিয়ে থাকোঁ সিহঁতে সৰু আছিলে তেতিয়াৰ পৰা আমি আহিয়ে থাকোঁ বছৰত একবাৰ হ'লেও আহোঁ ফুৰিবলৈ মানে আহিলে মনটোৱেই কিবা ভাল লাগি যায় আৰু হ'ল কালিলৈ বিয়া নাই পেণ্ডেল হৈ আছে পেণ্ডেল ফুল কমপ্লিট হোৱা নাই মৰ্ণিঙত দেখাম দেই মৰ্ণিঙত এইবিলাক চব গোটেইখিনি মৰ্ণিঙত আজি মানে আজি অহা আমাৰ ভিডিঅ'টো এইখিনিতে মই সামৰণি দিওঁ এইফালে জাষ্ট পূজা শেষ হৈছে আমি জাষ্ট প্ৰসাদ চসাদ খালোঁ সেইফালে মই চাৰ্জাৰ লৈ ৰখি আছোঁ চাৰ্জাৰটো দিম ম'বাইলটো চব ভাবিছোঁ ভিডিঅ'টো একেবাৰে কৰি লওঁ দেন চাৰ্জাৰত লগাম আৰু মৰ্ণিঙৰ পৰা মই আৰু এটা নিউ ডেই এটা ব্লগ শ্বুট কৰিম আমাৰ গাঁৱৰ ত' আশা কৰোঁ আপোনালোকে মানে ভিডিঅ'টো হা আই আৰু আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আৰু যদি ভাল পায় তেতিয়াহ'লে লাইক কৰিম শ্বেয়াৰ আৰু সদায় নিচিনাকৈ ছাবস্ক্ৰাইব কৰিব আৰু মৰম দি যাব ধেৰ মৰম দিব দেই আপোনালোকে বহুতখিনি চাপৰ্ট কৰি আছে এতিয়ালৈকে চ' তেনেকৈ ছাপৰ্ট কৰিব ভাল লাগিব তেনেকৈ ভিডিঅ' বনাবৰ কাৰণে ময়ো উৎসাহ পাম চ' সেয়ে আৰু মোৰ লাইফৰ জেৰ্ণিটো মানে কেনেকুৱা কি পাৰ্চনেল লাইফটো কেনেকুৱা হয় নহয় ভাল বেয়া গোটেইখিনি আপোনালোকৰ লগত অকণমানকৈ শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰোঁ দেই চ' আজিলৈ আহিছোঁ লগ পাম আৰু এটা অন্য ভিডিঅ'ত মই আৰু এটা নতুন নতুন ভিডিঅ'ত দাদা বাই বাইকাই আহিছে আমাৰ গাঁৱৰ পৰা বাই বাই আৰু গাঁৱৰ পৰা কালি মৰ্ণিঙৰ মৰ্ণিংটো দিম দেই আজিলৈ আহিছোঁ বাই বাই